बचत खाली नहीं कह আপুনি ড্ৰাগছৰ কথা ড্ৰাগছ বুলি কলে কি বুজি পায় বুজি বলে এটো বেয়া ড্ৰাগছটো ইমান বেয়া বস্তু ড্ৰাগছ বুলি কলে তো বুজি নাপাও মই ড্ৰাগছ বুলি কলে এটা নিচাধাৰী বস্তু গতিকে এই বস্তুটো খাব নালাগে তাৰ বিষয়েতো মোৰ একো নলেজ নাই হ্যাঁ বহুতে হাম লোকা তো ड्रग्स और सुनने वाला क्या क्या जब अभी क्या पंटल बाजार का हुआ तो सभी ऐसा ही इंसान है मदेड़ी सब आज तो मैं मस्ती पैसे खाई कि तार पास लाहे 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 गम पालो कि माने बस्तु फासी गलो आरो एटा दल दलत खुमाय गलो आरो ड्रग्स करिले कि ड्रग्स करिले मानु मृत्यु हो पारे आरो बहुत सकलै मानसिक भारसाम्य हेराय पले কেনেকুৱা লাগিছে খাই মজা লাগিছে মানে ল'ৰাবিলাকক চাই কিনে ইহঁতে কয় যে ইটছ টু কুল এণ্ড এভৰিথিং ওচৰ পাজৰ কিছুমান ৰাইড হ'লে এতিয়াও তাতো মানে ড্ৰাগছৰ হেৰিটো আহিছে ইফেক্টটো পৰিছেগৈ যেতিয়া ট্ৰিটমেণ্ট কৰি ওলাই আহিছোঁ মই ভবা নাই যে মই ৰিহেব কৰিম বা কিবা কৰিম প্ৰথম মই সৰু সুৰা ছাবষ্টেঞ্চ কিছুমান দি ষ্টাৰ্ট কৰিছোঁ কৰি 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 তাতকৈ ওপৰৰ ছাবষ্টেঞ্চ ল'লোঁ গৈ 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 মই ড্ৰাগছত পৰি গ'লোঁ ড্ৰাগছৰ কি হয় জানা এটা ডিপেণ্ডেঞ্চি যিটো যিটো উইথড্ৰল যিটো টাৰ্কি বুলি কয় মোৰ 7টামানত উইথড্ৰল আহিয়ে যায় তো 7টামানত মই কমচে কম 5-10 মিনিট ৱেইট কৰিব পাৰোঁ আৰু থাকিব পাৰোঁ তাৰপিছত আৰু নোৱাৰা হৈ যাওঁ আৰু বডি পুরা নার্ভবিলাক টানি ধরে নাগর বা পানি ওলায় চকুর বা পানি ওলায় বস্তুটো এইটো নিচা লাগিব বুলি জানো আৰু এইটো মেন সরকার কো ট্যাক্স মিল রহা তো বন্ধ নাই কর রহা যে সব সরকার কো বন্ধ করনা চাহিয়ে পুলিশনে কিমান গাইড দিব আমিও জানো আমি দেখাত দেখি পাইছো কিন্তু কৰপৰা যাই কেনে মানে পয়সা ম্যানেজ করে যাই কেনে পেডলারৰ তাতে যাই কেনে খাই দিম তো হেইটো হেবিলা হেইটো মানে হেইটো থর্স লয়ে মানে থাকো আৰু देश तो आजाद हो ही गया है लेकिन देश का भविष्य नहीं आजाद हो पा रहा है ना।